সকালেই আপনা সকাল সব করে সাইকেলখান বেহা ভাই আর পছন্দ সাইকেলখান আছে নামটো হল স্ট্রিট বাইকার সেইটো এটা সাইকেলৰ চকা মানে আগৰ দিনততো আমাৰ দিনততো ইমান ডাঙৰ চকা মানে আমি বাইকতো বাই চাঞ্চে দেখি মানে চাইকেলৰ বিষয়ে আমাৰ দিনততো ইমান কষ্টলি চাইকেল বা ইমান মানে ফেচিলিটি বা ইমান আজিকালি বহুত কথা আহি গ'ল যে কিমান ফ্ৰেমটো পাতলা থাকে বা কিমান বহুত বস্তু আছে বহুত কথা জানিবলৈ মানে মন গৈছিলে মোৰ যে আপোনালোকৰ কিছুমান কথা মানে জানিবলৈ মন যায় যে আপোনালোকৰ দিনত 90s ল'ৰাই মানে ইমানখিনি ফেচিলিটি চাইকেলত পোৱা নাছিলে ধৰক মানে আগৰ দিনত যেনেকৈ চাইকেলবোৰ ইমান ধৰক সস্তা আছিলে আগৰ দিন ঘপকৈ মানে দামবোৰ ঘপকৈ বাঢ়ি গ'ল সেইটো কি হ'ব তাৰ বিষয়ে আপুনি দাম বাঢ়িছে মানে দামটো বাঢ়িছে আপোনাৰ প্ৰডাক্টটোৰ কাৰণে আগৰ দিনত ধৰক চাইকেল আছিলে আমাৰ বুঢ়া চাইকেল আছিলে আজিকালি ধৰক ট্ৰেণ্ডৰ হিচাপত যিটো চলে যিটোকে আজিকালি ইউথে যিটো বিচাৰে সেইটো পইণ্ট অফ ভিউৰ পৰা যদি চোৱা হয় ইউথে বিচাৰে আজিকালি গিয়েৰ ডিস্ক ব্ৰেক আৰু আপোনাৰ গিয়েৰ মানে লং ৰুটছ যাবলৈ সেইটো কাৰণে সেই গোটেই বস্তুখিনি চাই পেলাই সেই তেনেকুৱা প্ৰডাক্টটা যেতিয়া বনাবলৈ যোৱা হয় আল্টিমেটলি প্ৰাইচটো তেতিয়া বাঢ়ি যায় আৰু খালি এটাই আমি মেক চিউৰ কৰিব লাগে যেতিয়া আমি ৰাইডত যাওঁ লং ৰাইডত যেতিয়া যাওঁ আমাৰ ঘৰত এনাফ টুলছ এণ্ড টেকলছ আমি লৈ পেলাই যাওঁ যদি ইন কেছ কাৰোবাৰ ধৰক গৈ থাকোঁতে ৰাইডত যদি কাৰোবাৰ চাইকেল বেয়া হৈ যায় পামচাৰ হয় বা কিবা গিয়েৰৰ প্ৰব্লেম হয় এনি হওক যিকোনো প্ৰব্লেম হ'ব পাৰে হয়তো আমি মানে সম্পূৰ্ণ টুলছ এণ্ড টেকলছ মানে লৈ পেলাইহে লগত যাওঁ তেতিয়া মই দেখিছিলোঁ যে মৰাণত আগৰ পৰাই মানুহে গিয়েৰ চাইকেলটো লৈ লৈছিলে কিন্তু ছাৰ্ভিচ কৰিবলৈ জেগা এটা নাছিলে সেই গোটেইখিনি চাই মেলি মই এটা সিদ্ধান্ত ল'লোঁ যে দোকানখন খুলি মেলি মৰাণতে পঠিয়াইছিলোঁ মানে চাইকেলৰ সস্তি আৰু দামী আছে এতিয়া আপোনাৰ তাত কিমান দামলৈকে আছে চাইকেল দামী আছে আমাৰ তাত আপ টু 70,000 আছিলে 70,000 আছে হ'ল এতিয়া আপোনাৰ আছে এইখন দেখিছে আপোনাৰ 37,250 এখন হয় এইখন আপোনাৰ ই চাইকেল এইখন ইলেক্ট্ৰিক চাইকেল হয় আপোনাৰ মটৰত চলে এখন ইয়াত আপোনাৰ লাইট আছে স্পীডোমিটাৰ গোটেইখিনি ইয়াত ফিচাৰ আছে ওপৰত আপুনি এখন দেখিছে এখন আপোনাৰ সম্পূৰ্ণ এখন ৰেচিং কনচেপ্ট এখন ৰেচিং চাইকেল এখন আপ টু 65 to 70 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত চাইকেল মানে চকাৰ চাইজ কেইটা চাগে সৰু থাকিলে চকা হয় চকা সৰু থাকিলে আপোনাৰ আল্টিমেটলি ৱেইটটো কমি যাব ৱেইটটো কমিলে ইয়াৰ স্পীড আজিকালি চাগে মানে কিমান ধৰক বোলে কিমান ৱেইটলৈকে মানে ভাল হৈ যায় চলাবলৈ ৰাইড কৰিবলৈ ৰাইড কৰিবলৈ মানেতো ৰাস্তাৰ ওপৰত ডিপেণ্ড কৰে যদি ধৰক আপুনি কোনোবাই ভাবে যে আমি অকল পিছ ৰাস্তাত চলাম মানে অলপ বেছি স্পীডত যায় তেনেকুৱা হ'লে ধৰক এনেকুৱা মিহি চকা লাগে মিহি চকাত কি হ'ল আপোনাৰ স্পীডটো বেছি পায় আৰু কোনোবাই যদি ভাবে যে নাই আমি মানে অলপ মাউণ্টেইনত এক্সপ্ল'ৰ কৰিম তেনেকুৱা হ'লে এইবিলাক হয় এণ্টিবি এইবিলাক হয় আপোনাৰ মাউণ্টেইন বাইক যদি কোনোবাই ভাবে যে পাহাৰত মানে এক্সপ্ল'ৰ কৰিম বুলি তেখেতলোকৰ কাৰণে আপোনাৰ এইখন বেষ্ট মাউণ্টেইন বাইক ফ্ৰেম মানে কিহৰ কিয় থাকে আপোনাৰ তিনিটা কোৱালিটি থাকে এটা থাকে আমাৰ নৰ্মেল ষ্টীল ফ্ৰেম ষ্টীলৰ ওপৰত আহে আপোনাৰ এলয় ফ্ৰেম আৰু এলয়ৰ ওপৰত আহে আপোনাৰ কাৰ্বন ফাইবাৰ কাৰ্বন ফাইবাৰ কাৰ্বন ফাইবাৰটো চাগে চবকৈ কষ্টলি কাৰ্বন ফাইবাৰ হয় আপোনাৰ চবতকৈ কষ্টলি কাৰ্বন ফাইবাৰ ফ্ৰেমছবোৰে আৰম্ভ হয় 1.5 লাখ মানৰ পৰা অকল তাৰ ফ্ৰেমটো আৰম্ভ এতিয়া কাৰ্বন ফাইবাৰ আপোনাৰ ওচৰত এভেইলেবল আছেনে কাৰ্বন ফাইবাৰ এভেইলেবল নাই কিন্তু আমি অন অৰ্ডাৰ মানে আনি দিওঁ যিহেতু সেই বস্তুটো ৰাখিলে মানে চেলিঙত অকণমান আমাৰ দিগদাৰ হয় যিহেতু ইয়াত মানে ইমান চাইকেল এনথুজিয়াষ্টিক নাই ষ্টিল হ'লেও আমি এটা হেৰি ৰাখিছোঁ ইন কেছ যদি কাৰোবাৰ লাগে আমি আনি দিব পাৰোঁ অ'কে মই আপোনালোকক মই ডিছক্ৰিপশ্যনত এটা নাম্বাৰ দি দিম আপোনালোকে কণ্টেক্ট কৰি পিনে ধুনীয়াকৈ দাদা অৰ্ডাৰ হ'লেও দিব পাৰিব যদি আপোনালোকে চাইকেল ৰাইডত যাব বিচাৰিছে এনেই নৰ্মেলি যদি চাইকেল চলাম বুলি ভাবিছে আৰু দাদা আৰু আজিকালি মানে চাইকেল চলালে এটা বহুত হেল্থ হেল্থৰ কাৰণে বহুত ভাল হয় চাইকেলৰ কাৰণে ভাল ৰিজন বিকজ চাইকেলটো আপোনাৰ হাৰ্ট বিটৰ ৰেটটো বঢ়াই দিয়ে কাৰোবাৰ যদি হাৰ্টৰ হাৰ্টখন পিউৰিফাই কৰিব লাগিব বা কাৰোবাৰ হাৰ্টৰ যদি বেমাৰ আছে তেখেতে যদি মিনিমাম যদি 1.5 মাহ চাইক্লিং কৰে মানে ডেইলি যদি 10 কিলোমিটাৰ চলায় তেখেতৰ হাৰ্টটো মানে পাম্পিংটো হাৰ্টৰ পাম্পিং ৰেটটো ভাল হৈছে এইখন আপুনি দেখিছে এইখন অলপ ফেট টাইপ নট এজ ফাট ইমানো নহয় 4 ইঞ্চি টাইপৰ নহয় কিন্তু 3 ইঞ্চি ফেট টাইপ এইবিলাক হ'ল আপোনাৰ অভাৰ ৱেইটি কাষ্টমাৰৰ কাৰণে কোনোবাই যদি বোলে অভাৰ ৱেইটি এবভ 100 আছে তেখেতে চাইক্লিঙত যাবলৈ বিচাৰিছে তেখেতৰ কাৰণে আমি এইটো ৰেকমেণ্ড কৰোঁ কালেকশ্যন একচুৱেলি আমাৰ ডাইৰেক্ট ফ্ৰেঞ্চাইজি হয় এখন পুনেৰ পৰা আহে আৰু লুধিয়ানাৰ পৰা আহে আমাৰ ওচৰত ব্ৰেণ্ডছ আছে স্মেল আছে কিষ্টো আছে ট্ৰিনিক্স আছে এটা ইটালিয়ান ব্ৰেণ্ড আছে ট্ৰিনিক্স আৰু তাৰপিছত আপোনাৰ 91 এটা ব্ৰেণ্ড আছে বৰ্তমান 91টো আপোনাৰ ইণ্ডিয়াৰ টপ ব্ৰেণ্ড হয় 91 আপোনাৰ মই দেখুৱাইছোঁ যেনেকৈ আপোনাৰ এইখন হ'ল 91ৰ চাইকেল এখন 91 হয় এইখন 91ৰ চাইকেল ইয়াত আপুনি দেখে 91 লাইফ টাইম ৱেৰেণ্টি অন ফ্ৰেম দিয়ে 91 ফ্ৰেমত আপোনাৰ লাইফ টাইম ৱেৰেণ্টি দিয়ে চ' বৰ্তমান ইণ্ডিয়াৰ টপ ব্ৰেণ্ড হ'ল 91 টপ ব্ৰেণ্ড 91 এনেই চাইকেলৰ ব্ৰেণ্ডটো মানে বহুত মানে মানে নাজানে যে কোনটো ব্ৰেণ্ড কিনিবলৈ অলপ কনফিউজ হৈ থাকে ত' এতিয়া গম পালে চাগে আপোনালোকে যে 91টো মানে 91ৰ ফ্ৰেমটো আপোনাৰ গোটেই মানে যেতিয়া বেয়া হ'ব মানে ঠিক কৰি দিব হয়
সার্ভিসিং তো এনে কত হবো ইয়ার শ্রীলঙ্কা কোনোবাই ধর বোলে সিটি ভিতরে চলাব লাগে তখন বাজেটটা অল্প কম আছে, কম মানে নিয়ার অবাউট 9-10,000 এনেকা এখন সিটি বাইক লোক পড়ে, এখন সিটি বাইক বলে কয় আর ইয়ার আপনার কি হল টায়ারটা মিহি হয়ে যায় আর সিটি ভিতর ঘুরি বলে ভাল এখন মানে আর এটা ভাল বাজেটত হয়ে যায়। কোনোবাই বোলে অল্প লং ট্যুরত যাবলে বিচারে, যে আমি গই আহ লং দিন বা কোনোবাই বোলে 100-150 কিলোমিটার যাবলে বিচারে তখন কারণে এই কয় এই হাইব্রিড কনসেপ্ট বলে কয় তখন কারণে হাইব্রিড সাইকেলখন দরকার হয়। এটা আপনার সম্পূর্ণ এলয় ফ্রেম, ফ্রেমটা আপনার এলয় হয়, টায়ারকেইটাও ক্লিন আছে আর আপনার রাস্তা বেয়া যদি হয় টায়ারকেইটা মানে ইয়াত শক অ্যাবজর্বারও আছে হয়। মেইনলি মানে কিছু মানে মানুহৰ যদি বেয়া হয় প্ৰথম মানে শক অ্যাবজর্বারটো বেয়া হয় নেকি খেলা হয় যেটা গাতে পৰিলে বস্তুটো যেটা সোমাই ভিতৰলে আলটিমেটলি বাহিৰতো আমাৰ উইদাউট ময়েশ্চাৰো থাকে, সেই লেতেৰাখিনি ইয়াত লাগি যায়। এদিন কোনোবাই যদি ৰাইডত গৈ আহে দেখি এই বস্তুটো বেছি লেতেৰা হৈ আছে, এই কাপোৰ এখন দি অলপ চাফা কৰি দিব লাগে, অযথা কি হ'ব নেক্সট ডে তাই তেওঁ যেতিয়া আকৌ ৰাইডলৈ যাব সেই লেতেৰাখিনি ভিতৰলৈ সোমাই যাব, তাৰপিছত গৈ পেলাই আপোনাৰ চকেট জবাৰটো জাম হয়। কিন্তু আমাৰ ইয়াত চকেট জবাৰ চাৰ্ভিচিঙো হয়, ইয়াত স্প্ৰিং আছে মানে বাইকৰ নিচিনা হয় মানে বাইকৰ যেনেকে অইল থাকে হেই থাকে বাইকৰ হেতু যেটো এটা অইল থাকে হেতু নহয়, ইয়াত এটা কয়েল স্প্রিং আছে, স্প্রিংৰ আপোনাৰ এন্টাইৰলি গ্রিজিং হৈ থাকে বস্তুটো, ওতে কিছমান তেল দিয়ে কিন্তু তেল দিব লাগে গ্রিজে ধৰক আপোনাৰ সবেবাৰ প্ৰবলেম দি আছে এবাৰ ভাল কৰাই লৈ মানে সবে সফা কৰি থাকিব, এনেকে সফা কৰি থাকিব মানে নেক্সট ৰাইডৰ পিছত বোলে চলাই আহিলে তাৰ সফা কৰি দিব নহ'লে দাদাই কোৱাৰ নিচিনা প্ৰবলেম দি দিব। আৰু এক্সাৰচাইজ কি মানে কোনোবাই বোলে ৰাইডত গৈছে তেওঁৰ কাৰণে মানে কি কি দৰকাৰ হয়, এক্সাৰচাইজ কি কি নিলে ভাল হ'ব? ৰাইডত যাবলৈ হ'লে আমি ফাৰ্ষ্ট ফাৰ্ষ্ট ৰিকমেণ্ড কৰিম চাইকেলৰ ছিটটো, যিহেতু ৰাইডাৰ এজনে বহি পেলাই চাইকেলখনত গৈ থাকিব তেওঁৰ কাৰণে মেইনলি ছিটটো কমফৰ্টেবল হ'ব লাগে। কোনোবাই যদি অলপ ৱেইটটো যদি কাৰোবাৰ 70 বা 75 মান আছে তেখেতে ইয়াৰ ওপৰত এটা জাষ্ট হালকা ছিট কভাৰ এটা লগালোঁ হ'ব, এইবিলাক হ'ল ছিট কভাৰ্ছ, এই ছিট কভাৰবোৰ লগালোঁ হ'ব আপোনাৰ জেল ছিট কভাৰ হয়। আপোনাৰ 80 আছে তেখেত যদি লং ৰাইডত যায় তেখেতৰ কাৰণে আপোনাৰ এই ফেট ছিটটো লাগিব। ইনকেছ যদি আপুনি ঘূৰি আহোঁতে যদি আন্ধাৰ হৈ যায় তেতিয়া আপোনাৰ চাইক্লিঙত এটা লাইট লাগিব। আৰু থাৰ্ড 3 নম্বৰ হ'ল আপোনাৰ পাম্প, এইটো হ'ল আপোনাৰ পৰ্টেবল পাম্প হয়, এইটো পৰ্টেবল পাম্প আৰু ইয়াত আপোনাৰ দুটা ক্লেম্প আছে আৰু এই ক্লেম্পটো ডাইৰেক্ট আপোনাৰ ইয়াত মাউণ্ট হৈ যায়, এই যিটো এটা বল্ট দেখিছে বল্টটো ডাইৰেক্ট এইটো মাউণ্ট হৈ যায়, এটলিষ্ট এয়াৰ প্ৰেছাৰৰ কাৰণে আমাৰ এটা স্পেয়াৰ পাম্প হ'ব লাগে। মানে এইটো এইটো ইমানটো থাকে নে ইমানটো চাইজে নে পাম্পটো কমপ্লিট ইমানটো বহুত এটা পৰ্টেবল বস্তু আপোনালোকে মানে যায় ইয়াত ধুনীয়াকৈ লৈ যাব, বহুত এটা সৰু বস্তু বেগতো ধৰক চাইকেলতো মাউণ্ট হ'ব এনেকৈ বেগতো সোমাই যাব, বহুত অকণমানি বস্তু এটা আৰু বহুত দৰকাৰী বস্তু। অ'কে এইখন 40,000 ষ্টিল, এইখন 40,000 এইটো কাৰণে হৈছে ইয়াৰ আপোনাৰ হ'ল ব্ৰেকছবিলাক হ'ল হাইড্ৰলিক ডিস্ক ব্ৰেকছ, আমি যেনেকৈ বাইকত চাওঁ বাইকত হাইড্ৰলিক ডিস্ক ব্ৰেক আহে মানে এটা ব্ৰেকিংটো ভাল হ'বলৈ, তেনেকুৱা ছেম আজিকালি চাইকেলতো এইটো ইন'ভেশ্যন আহিছে, চাইকেলতো আপোনাৰ হাইড্ৰলিক ডিস্ক ব্ৰেকছ আহিছে আৰু এইডাল আপুনি শ্বক এবজৰ্বাৰ দেখিছে এইডালো আপোনাৰ হাইড্ৰলিক শ্বক এবজৰ্বাৰ হয়, মানে এইটো এই প্ৰচেছত কাম কৰে, এইটো কাম কৰিবলৈ কোনো আপোনাৰ গ্ৰিজ নালাগে, অনলি ইয়াত হাইড্ৰলিক অইল ব্যৱহাৰ হয় আৰু হাইড্ৰলিকৰ অইলৰে ই গোটেই কেপচাৰটো কৰি থাকে, ব্ৰেকিং ছিষ্টেমটো ইয়াৰ হাইড্ৰলিকৰ পৰাই হয় আৰু শ্বক এবজৰ্বাৰটো হাইড্ৰলিকৰ পৰাই মেইনটেইন হৈ আছে। কম দামৰ ৰেঞ্জৰ চাইকেলখন কোনখন ইয়াত মানে আপোনাৰ ওচৰত এভেইলেবল থকা এতিয়া কম দামৰ এখন ন অ'কে আপোনাৰ 7,500 ন হয়, এখন আইৰণ ফ্ৰেম নে কিহৰ ফ্ৰেম হয়, এইটো ফ্ৰেমটো ষ্টীল ফ্ৰেম, এইটো ষ্টীল ফ্ৰেম আৰু এই চাইকেলখন আপোনাৰ
এই যিখন দেখালো চাইকেল আপোনাৰ মই 40,000 ইয়াত আৰু এটা ফিচাৰ আছে ইয়াত যিকেইটা কেইটা টায়াৰ লাগি আছে এই টায়াৰকেইটা হ'ল আপোনাৰ এণ্টি পাংচাৰ টায়াৰ টায়াৰ মানে কি টায়াৰ আৰু টিউবৰ মাজত এটা জেলৰ কোটিং আছে সেই জেলটোৱে কি কৰে সৰু সুৰা আপোনাৰ বজাৰ বজাৰ ভিতৰত সোমাব নিদিয়ে পটককৈ সি ফৰ্চত বাহিৰলৈ ওলাই দিয়ে সেইটো কাৰণে কোম্পানীয়ে ক্লেইম কৰিছে এই চাইকেলখন ডেৰ বছৰলৈকে পাংচাৰ হ'ব নোৱাৰে এণ্টি পাংচাৰ টায়াৰ ত' ইয়াত মানে কোম্পানীয়ে ক্লেইম কৰিছে যে ডেৰ বছৰলৈকে পাংচাৰ নহয় কোম্পানীয়ে কিবা হেৰি দিব নাই যদি হৈ যায় হয় যদি ইনকেছ যদি কেতিয়াবা হৈও যাব পাৰে সৰু সুৰা এইটো কোম্পানীয়ে চাই মেলি দিয়ে ইনকেছ যদি খুবেই ডাঙৰ এটা বজাৰ সোমাই গৈছে সেইটো কোম্পানীয়ে ক্লেইম নিদিয়ে কিন্তু কোনোবাই যদি হাফ ইঞ্চি বা তাতকৈ কম বজাৰত যদি কাৰোবাৰ যদি টায়াৰটো পাংচাৰ হয় উইদিন 1.5 ইয়াৰ্ছ তেন্তে কোম্পানীটো টায়াৰ ফ্ৰী আপোনাৰ ৰিপ্লেচমেণ্ট দিব আজিকালি মই দেখিছোঁ বহুত ক্ৰেজ আছে চাইকেলৰ বহুতো ক্ৰেজটো বাঢ়ি গ'ল আৰু আমাৰ দিনৰ নিচিনা নাই আজিকালি বহুত ক্ৰেজটো বেছি হৈ গ'ল ত' দাদা ধুনীয়াকৈ ডিটেইলছ কৰিলে আপোনাৰ ৰাইডত যাবলৈ দাদা নিজে ৰাইডত গৈ থাকে আজিকালি সব বস্তুতে ই এম আই আহি গ'ল ধৰক আপোনাৰ ফাৰ্নিচাৰ ই এম আইত ল'ব পাৰিব ধৰক এভৰিথিং ই এম আইত এনেকৈ আপুনি চাইকেল এখনো ই এম আইত ল'ব পাৰিব দাদাই কৈ দিব প্ৰচেছটো কেনেকুৱা আৰু কি হিচাপে আপুনি ই এম আইত চাইকেল এখন ল'ব পাৰিব মানে কিমান দামৰ পৰা ষ্টাৰ্ট হ'ব ধৰক ই এম আই আপোনাৰ আৰম্ভ হয় যদি কোনোবাই চাইকেল পাৰ্চেছ কৰে 7,000 বা তাৰ ওপৰত সেইটো তেওঁ ই এম আইৰ কাৰণে এপ্লিকেবল হৈ যায় আৰু ই এম আই প্ৰচেছটো আমাৰ বহুতেই চিম্পল ইয়াত অনলাইন হয় আৰু ৰিকুৱাৰমেণ্টছ আপোনাৰ বেছি নাথাকে আপোনাৰ পান কাৰ্ড থাকে আধাৰ কাৰ্ড থাকে আৰু আপোনাৰ এ টি এম কাৰ্ড থাকে এ টি এম কাৰ্ডটো এইটো কাৰণে থাকে যিহেতু এইটো ডিজিটেলাইজ হয় থ্ৰ' এ টি এম মানে থ্ৰ' বেংকৰ পৰা ডাইৰেক্ট ডিডাকশ্যন হয় ই এম আইটো চ' এইকেইটা বস্তু আপোনাৰ ৰিকুৱাৰমেণ্টছ আৰু ৰেট অফ ইণ্টাৰেষ্টটো আপোনাৰ 0% 0% ৰেট অফ ইণ্টাৰেষ্টত আপোনাৰ ইনষ্টেণ্ট ই এম আই হয় আৰু চিভিল স্ক'ৰটো এটলিষ্ট 750 বা তাতকৈ ওপৰ ওখ চাইকেলখন চলাওঁ বুলি এজন দাদাজন নমস্কাৰ দেই আপোনাৰ এতিয়া চাইকেলখন চাইকেলখন মোৰ ঘৰতে আছে অঁ আজি মানে চাইকেল লৈ নাই অহা আজি নাই অহা আপুনি কিবা ৰাইডাৰ চাইডে জানে নে সেইখন ৰাইডাৰ কৰোঁ আৰু 2 নম্বৰতে মই আজি অলপমান দিনৰ আগত শিৱসাগৰত 50 কিলোমিটাৰ চাইকেল ৰেচ এটা হৈছিলে মই পুৰা 50 কিলোমিটাৰ মই অতিক্ৰম কৰিলোঁ চাইকেল অঁ আপুনি ডিম্পুকো লগ পাই ডিম্পু ওচৰত চাইকেলখন চলাই গৈছিলে তালৈকে তাত নহয় মই ইয়াৰ পৰা গুৱাহাটীলৈকে গ'লোঁ গুৱাহাটীৰ পৰা এইডোখৰ চলাই চাইকেল চলালোঁ নাই অসুবিধা নহয় ইমান এখন চলাবলৈ নামোতে কেনেকৈ নামে আপুনি প্লেট এখন বনোৱা আছে তেনেকৈ নামি দিলোঁ অ'কে মোৰ বেহাবাৰীটো দেখিছিলে সেই চাইকেলখন বেহাবাৰী আউটপষ্টতো চাইকেলখন আছে সেইখন চাইকেল ফটো আপোনাৰ এনেই ক'ত পাম মই যদি ভিডিঅ'টো দিব বিচাৰোঁ ইউটিউবত চানুৱালী বুলি মাৰি দিলে ওলাই যাব তাৰপৰা মই আহি আছিলোঁ মই এইফালে মৰাণৰ ফালে আহি থকা অৱস্থাত মই দাদা চাইকেলখন খুব ধুনীয়া চাইকেল দোকান ভাল লাগিছে মই ঘপককৈ সোমালোঁ এইখন চাইকেল চাবলৈ বিচাৰিছোঁ এইখন চাইকেল এইখন চাইকেল ভাবিছোঁ ল'ম বুলিয়ে ভাবিছোঁ ল'বলৈ আহিছে নেকি চাইকেলখন চাম তাকে ল'ম বুলি ভাবিছোঁ দেখোন ইয়াত বেটেৰী আপোনাৰ এইটোৱে ইয়াত আপোনাৰ এইটো আপোনাৰ অন কৰিছোঁ আমি আৰু ইয়াত চেম এজ এ স্কুটি এক্সেলেৰেটৰ আছে ইয়াত পকালেই আপোনাৰ চকাটো চাব পাৰে এইটো আৰু স্পীডটো ইয়াত ইণ্ডিকেট হ'ব স্পীডোমিটাৰ কিমান স্পীডত গৈছে ইয়াত আপোনাৰ লাইট আছে আগত এইটো দেখিছে আগত লাইট জ্বলিছে লাইট আছে আৰু বেটেৰীটো ইয়াৰ ইনবিল্ট আছে বেটেৰীটো ইয়াৰ ফ্ৰেমৰ ভিতৰত ইনবিল্ট আছে আৰু এইপিনে যিটো দেখিছে এইটো হ'ল আপোনাৰ চাৰ্জিং স্লট চাৰ্জিং স্লট ন এইটো কৰিব পাৰে সম্পূৰ্ণ কেৰিয়াৰ আপোনাৰ ৰিমুভ হৈ গ'লে ঠিক আছে স্ক্ৰুকেইটা খুলি দিলে হ'ব হয় হয় এনে প্ৰাইচটো এখন 37,000 ন এইটো আপোনাৰ স্নেল ব্ৰেণ্ডৰ ইয়াত আপোনাৰ বেটেৰী আৰু এণ্টায়াৰ ইলেক্ট্ৰনিক কেবলছৰ 2 বছৰ গেৰেণ্টি আছে দাদাই কি কয় খুব ভাল পাইছোঁ চাইকেলখন ভাল লাগিছে বহুত মানুহে এইখন দোকানৰ পৰা চাইকেল লৈ যায় মই তাকে দেখিলোঁ মই আপুনি এখন কেনেকৈ মনত আহিলে যে 3খন চাইকেল মিলাই এখন চাইকেল মই ৰাতি শুই থাকোঁ শুই থকাৰ পাছত যিটো সময়ত টোপনি নধৰে সেইটো সময়ত ভাবি থাকোঁ মানে ব্যতিক্ৰমী ভাবি থাকোঁ কিবা এটা চিন্তা আৰু প্ৰতিটো বস্তু ব্যতিক্ৰমী হয় আৰু তাৰপৰা মই চবতকৈ চব জেনেৰেল ইমানটো চাইকেল 20 ইঞ্চি 22 ইঞ্চি থাকে মই খুব ওখ চাইকেল এখন পাম যাতে একেবাৰে মানে বেলেগ দামী গাড়ী এখনো নাচায় মই আহিলে আপোনাকে চাব মানে চলাম চাইকেলখন চাবিতো জাষ্ট এইটো অন হৈ গ'লগৈ কি মনত আছে এক্সেল দিলে হ'বনে তোমাৰ এখন চলাব লৈছোঁ যোনখন মানে চাওঁ কেনেকুৱা কি কমফৰ্ট কি কি চিষ্টেমত মানে চলাব পাৰে বেলেগ মই চলোৱা নাই এনেকৈ এনেকুৱা বেটেৰী মানে চলোৱা নাই দেখিছোঁ কাৰণে চলোৱা এতিয়া চলোৱা নাই বাই বাই এনেই এপাক চলাই চাওঁ
I'm going to go to the hospital. So guys, if you want to like this video, subscribe to the channel.